উপাধি চাই মানুহে কাম কৰিব নালাগে, এবাৰ উপাধিক লৈ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় ডাঙৰ মন্তব্য কৰিছে। তেওঁ কলে যে মই শর্ম হৈও লাচিতক বিশ্বৰ দৰবাৰত স্থাপন কৰিলো। মন্তব্য কৰিছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। লগতে তেওঁ কলে যে কোনো মানুহেই উপাধি চাই কাম কৰিব নালাগে, উপাধিটো একো ডাঙৰ বস্তু নহয়, সেই কথা উল্লেখ কৰিছে মুখ্যমন্ত্রীগৰাকীয়ে। তেওঁ কলে যে মই শর্ম কিন্তু লাচিত বৰফুকনক বিশ্বৰ দৰবাৰত স্থাপন কৰিছো, এয়া যথেষ্ট গৌৰৱৰ কথা। মন্তব্য কৰিছে মুখ্যমন্ত্রীগৰাকীয়ে। অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার মুখত এইবাৰ উপাধিৰ কথা। উপাধি চাই কাম কৰিব নালাগে, মন্তব্য কৰিছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। উপাধি চাই সমাজৰ হকে কাম নকৰিব, যিসকল সমাজৰ হকে কাম কৰিছে তেওঁলোকে উপাধি নাচাব, জাতি ধৰ্ম ভাষা বর্ণ নিৰ্বিশেষে সকলোৱে কাম কৰিব লাগে, সেই কথাতে উল্লেখ কৰিছে। উপাধি চাই কাম কৰাটো বন্ধ কৰিব লাগে বুলিও মন্তব্য কৰিছে মুখ্যমন্ত্রীগৰাকীয়ে। শর্ম হৈও মই লাচিতক বিশ্বৰ বুকুত নিব পৰা মোৰ সাহস আছে, উল্লেখ কৰিছে অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। জাতি ধৰ্ম বর্ণ উপাধি নাচাই সমাজৰ হকে কাম কৰি যোৱাৰ সংকল্প লৈছো, সেই সংকল্প সকলোৱে ল'ব লাগে, উল্লেখ কৰিছে তেওঁ। উপাধি চাই কাম কৰা লোকৰ বিৰুদ্ধে হিমন্ত বিশ্ব শর্মাই মন্তব্য কৰিছে। উপাধি চাই যিসকলে কাম কৰে তেওঁলোকে আচলতে ভাল কাম কৰা নাই, সেই কথাও তেওঁ উল্লেখ কৰিছে। উপাধি চাই কাম কৰিব যে নালাগে, উপাধি একো নহয়, জাতি ধৰ্ম ভাষা বৰ্ণ নিৰ্বিশেষে সকলোৱে মানুহ হৈ জীয়াই থাকিব লাগে, সমাজৰ হকে কাম কৰিলে মানুহ বুলি ভাবি কাম কৰিব লাগে, উপাধি চাই সমাজৰ হকে কাম কৰিব নালাগে, সেই কথাতে উল্লেখ কৰিছে। উপাধি চাই কাম কৰাটো বন্ধ কৰিব লাগে, যিসকলে উপাধি চাই কাম কৰে বা যিসকলে জাতি ভেদ প্ৰথা আনি থাকে, যিসকলে উপাধি উপাধি কৰি থাকে তেওঁলোকে এইবোৰ সকলোবোৰ বন্ধ কৰিব লাগে। শর্ম হৈও মই লাচিতক বিশ্বৰ বুকুত নিব পৰা সাহস আছে, সেই কথাও তেওঁ উল্লেখ কৰিছে। জাতি ধৰ্ম বৰ্ণ উপাধি নাচাই সমাজৰ হকে কাম কৰি যোৱাৰ সংকল্প লৈছো বুলি উল্লেখ কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়। উপাধি চাই কাম কৰা লোকৰ বিৰুদ্ধে হিমন্ত বিশ্ব শর্মায় এইবাৰ মন্তব্য কৰিছে, সমাজৰ হকে যদি আপুনি কাম কৰিব বিচাৰিছে তেনেহলে উপাধি নাচাব, উপাধি চাই কাম কৰিব নালাগে, স্পষ্টভাৱে উল্লেখ কৰিলে অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। উপাধি চাই সমাজৰ হকে কাম নকৰিব বুলি উল্লেখ কৰিছে তেওঁ। লগতে তেওঁ কলে যে জাতি ধৰ্ম ভাষা বৰ্ণ নিৰ্বিশেষে সকলোৱে সমিলমিলেৰে কাম কৰি যাব লাগে, উপাধি চাই কাম কৰাটো বন্ধ হ'ব লাগে, সেই কথা স্পষ্টভাৱে উল্লেখ কৰিছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। লগতে তেওঁ কলে যে মই শর্ম কিন্তু মই শর্ম হৈও লাচিত বৰফুকনক বিশ্বৰ বুকুত নিব পৰা মোৰ সাহস আছে, গতিকে এই সাহস প্ৰতিগৰাকী ব্যক্তিৰ থাকিব লাগে, জাতি ধৰ্ম বৰ্ণ উপাধি নাচাই সমাজৰ হকে কাম কৰি যোৱাৰ সংকল্প লৈছো বুলি উল্লেখ কৰিছে মুখ্যমন্ত্রীগৰাকীয়ে। উপাধি চাই কাম কৰা লোকৰ বিৰুদ্ধে হিমন্ত বিশ্ব শর্মায় কি মন্তব্য কৰিছে শুনক। মোৰ টাইটল কি, মই তিনি গগৈ নহব পাৰো, কিন্তু শর্ম হৈও লাচিতক বিশ্বৰ বুকুত লৈ যোৱাৰ সাহস মোৰ আছে। ফেসিস্ট মানুহে টাইটেলে নকৰে, আৰু টাইটেলৰ ওপৰত প্ৰিমিয়াম লোৱাৰ চেষ্টাও নতুন প্ৰজন্মৰ সন্মুখত বন্ধ হৈ যাব লাগে, টাইটেলে প্ৰিমিয়াম নিদিয়ে। আৰু টাইটেলে প্ৰিমিয়াম নিদিয়ে কাৰণে মই আজি হাউচত ক'ব পাৰোঁ, উজনি অসমৰ যিকোনো বিধানসভাতে নিৰ্বাচন খেলি জিকি অহাৰ সাহস হিমন্ত বিশ্ব শর্মাৰ, কারণ টাইটেলে কাকো প্রিমিয়াম নিদিয়ে। শিলচর গৈ ইলেকশন খেলি জিকি অহার সাহস মোৰ আছে, যদি টাইটেলে যদি প্রিমিয়াম দিলেহেতেন তেনেকুৱা টাইটেলধারী লোকৰ দিনতে বড়ো আন্দোলনৰ সমাপ্তি হলহেতেন। মোৰ টাইটেল কি, মই তিনি গগৈ নহব পাৰো, কিন্তু শর্ম হৈও লাচিতক বিশ্বৰ বুকুত লৈ যোৱাৰ সাহস মোৰ আছে। ফেসিষ্ট মানুহে টাইটেলে নকৰে, আৰু টাইটেলৰ ওপৰত প্ৰিমিয়াম লোৱাৰ চেষ্টাও নতুন প্ৰজন্মৰ সন্মুখত বন্ধ হৈ যাব লাগে, টাইটেলে প্ৰিমিয়াম নিদিয়ে। আর টাইটেলে প্রিমিয়াম নিদিয়ে কারণে মই আজি হাউচত কব পাৰোঁ, উজনি অসমৰ যিকোনো বিধানসভাতে নির্বাচন খেলি জিকি অহাৰ সাহস হিমন্ত বিশ্ব শর্মাৰ, কারণ টাইটেলে কাকো প্রিমিয়াম নিদিয়ে। শিলচর গৈ ইলেকশন খেলি জিকি অহাৰ সাহস মোৰ আছে, যদি টাইটেলে যদি প্রিমিয়াম দিলেহেতেন তেনেকুৱা টাইটেলধারী লোকৰ দিনতে বড়ো আন্দোলনৰ সমাপ্তি হলহেতেন। মোৰ টাইটেল কি, মই তিনি গগৈ নহব পাৰো, কিন্তু শর্ম হৈও
লাচিতক বিশ্বর বুকুত লৈ যোৱাৰ সাহস মোৰ আছে। ফেসিস মানুহে টাইটেলে নকৰে, আর টাইটেলের উপর প্রিমিয়াম লওয়ার চেষ্টাও নতুন প্রজন্মর সম্মুখত বন্ধ হয়ে যাব লাগে। টাইটেলে প্রিমিয়াম নিদিয়ে। আর টাইটেলে প্রিমিয়াম নিদিয়ে কারণে মই আজি হাউসত কব পাৰো, উজনি অসমৰ যিকোনো বিধানসভাতে নির্বাচন খেলি জিকি অহার সাহস হিমন্ত বিশ্ব শর্মার, কারণ টাইটেলে কাকো প্রিমিয়াম নিদিয়ে। শিলচর গৈ ইলেকশন খেলি জিকি অহার সাহস মোৰ আছে। যদি টাইটেলে যদি প্রিমিয়াম দিলেহেতেন তেনেকুৱা টাইটেলধারী লোকৰ দিনতে বড়ো আন্দোলনৰ সমাপ্তি হলহেতেন। মোৰ টাইটেল কি?